প্ৰায় পাঁচ মাহৰ পিছত পুনৰ কলিয়াবৰ চাহ বাগিচাত বাঘৰ আতংক আজি কিছু সময় পূৰ্বে কলিয়াবৰ চাহ বাগিচাৰ যি পাহাৰৰ নামনিত নগা পথাৰত বাঘে এটা গৰু আক্ৰমণ কৰিছিল কিন্তু বাঘৰ আক্ৰমণৰ পৰা কথমূপেই প্ৰাণ ৰক্ষা পৰিল গৰুটো আৰু ইতিমধ্যে সেই গৰুটোৱে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দেখুৱাইছোঁ এতিয়া গৰুটো সেই গৃহস্থৰ ঘৰৰ গোহালিত আছে এই আমি দেখুৱাইছোঁ ডিঙিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু কথমূৰপি গৰুটোৱে প্ৰাণ ৰক্ষা কৰি ঘৰলৈ আহিবলৈ সক্ষম হৈছে কিন্তু দেখা গৈছে বি বিগত জানুৱাৰী মাহৰ পৰা প্ৰায় মে' মাহলৈকে পাঁচ মাহমান বাগিচাত এটা বাঘ বিচৰণ কৰিছিল আৰু তাৰপিছত পুনৰ এতিয়া বাঘৰ আগমন ঘটিছে চাহ কলিয়াবৰ চাহ বাগিচালৈ আৰু দেখা গৈছে আজি কিছু সময় পূৰ্বে এটা এটা গৰুক আক্ৰমণ কৰিছিল চিকাৰ কৰিছিল আৰু কিন্তু বাঘৰ আক্ৰমণ আক্ৰমণৰ পৰা প্ৰথম ৰূপী প্ৰাণ ৰক্ষা পৰে আৰু যি গৰুৰ গৰাকী গৰু গৰাকীৰ ঘৰতে আমি আছোঁ কি হৈছিলে গৰুটোক নগা পথাৰত নগাপথাৰত চাৰিজন মানুহে মানে হৈহালা কৰিলে গৰখীয়াবিলাকে তেতিয়া সেই গৰুটো ৰক্ষা পৰিছে ঘাইলটো ডিঙি থৈছে দুই জেগা তাৰ আঁচৰিছে গোটেইটো নাইউৰী পাহাৰৰ পিছত পুনৰ কলিয়াবৰ চাহ বাগিচালৈ ঢেঁকীয়া পতীয়া বাঘ আহিছে আৰু বাগানত চৰিবলৈ যোৱা গৰু চিকাৰ কৰিছিলে কিন্তু গৰুটোৰ কোনোমতে পাণ ৰক্ষা পৰিল কিন্তু বাগিচাত যিসকল শ্ৰমিকে কাম কৰে তেওঁলোকে হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰা হয় বাঘটোৱে গৰুটো এৰি থৈ যায় আৰু প্ৰথমবি পাণ ৰক্ষা পৰিল গৰুটো আৰু ইতিমধ্যে গৰুটো ঘৰলৈ উভতি আহিবলৈ সক্ষম হৈছে প্ৰায় পাঁচ মাহৰ পিছত পুনৰ কলিয়াবৰ চাহ বাগিচাত বাঘৰ আতংক আজি কিছু সময় পূৰ্বে কলিয়াবৰ চাহ বাগিচাৰ যি পাহাৰৰ নামনিত নগা পথাৰত বাঘে এটা গৰুক আক্ৰমণ কৰিছিল কিন্তু বাঘৰ আক্ৰমণৰ পৰা কথমূপি পাণ ৰক্ষা পৰিল গৰুটো আৰু ইতিমধ্যে সেই গৰুটোৱে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দেখুৱাইছোঁ এতিয়া গৰুটো সেই গৃহস্থৰ ঘৰৰ গোহালিত আছে এই আমি দেখুৱাইছোঁ ডিঙিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু কথমূপী গৰুটোৱে পাণ ৰক্ষা কৰি ঘৰলৈ আহিবলৈ সক্ষম হৈছে কিন্তু দেখা গৈছে বি বিগত জানুৱাৰী মাহৰ পৰা প্ৰায় মে' মাহলৈকে পাঁচ মাহমান বাগিচাত এটা বাঘ বিচৰণ কৰিছিল আৰু তাৰপিছত পুনৰ এতিয়া বাঘৰ আগমন ঘটিছে চাহ কলিয়াবৰ চাহ বাগিচালৈ আৰু দেখা গৈছে আজি কিছু সময় পূৰ্বে এটা এটা গৰুক আক্ৰমণ কৰিছিল চিকাৰ কৰিছিল আৰু কিন্তু বাঘৰ আক্ৰমণ আক্ৰমণৰ পৰা প্ৰথমৰূপি প্ৰাণ ৰক্ষা পৰে আৰু যি গৰুৰ গৰাকী গৰুৰ গৰাকীৰ ঘৰতে আমি আছোঁ কি হৈছিলে গৰুটোক বাঘে ধৰিছিল বাঘে ধৰিছিলে ক'ত ধৰিছিলে নগাপথাৰত নগাপথাৰত চাৰিজন মানুহে মানে হৈ হালা কৰিলে গৰুখীয়াবিলাকে তেতিয়াহে গৰুটো ৰক্ষা পৰিছে ঘাইলটো এই ডিঙি থৈছে দুই জেগাত তাৰ আৰু আঁচৰিছে গোটেইটো নাই চেউৰিৰ কাণত নাছিলে আকৌ আহিছে প্ৰায় পাঁচ মাহৰ পিছত পুনৰ কলিয়াবৰ চাহ বাগিচালৈ ঢেঁকীয়া পতীয়া বাঘ আহিছে আৰু বাগানত চৰিবলৈ যোৱা গৰু চিকাৰ কৰিছিলে কিন্তু গৰুটোৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিল কিন্তু বাগিৰাত যিসকল শ্ৰমিকে কাম কৰে তেওঁলোকে হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰা হয় বাঘটোৱে গৰুটো এৰি থৈ যায় আৰু প্ৰথমূপী প্ৰাণ ৰক্ষা পৰিল গৰুটো আৰু ইতিমধ্যে গৰুটো ঘৰলৈ উভতি আহিবলৈ সক্ষম হৈছে প্ৰায় পাঁচ মাহৰ পিছত পুনৰ কলিয়াবৰ চাহ বাগিচাত বাঘৰ আতংক আজি কিছু সময় পূৰ্বে কলিয়াবৰ চাহ বাগিচাৰ যি পাহাৰৰ নামনিত নগা পথাৰত বাঘে এটা গৰু আক্ৰমণ কৰিছিল কিন্তু বাঘৰ আক্ৰমণৰ পৰা কথমূপী পাণ ৰক্ষা পৰিল গৰুটো আৰু ইতিমধ্যে গৰুটোৱে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে দেখুৱাইছোঁ এতিয়া গৰুটো সেই গৃহস্থৰ ঘৰৰ গোহালিত আছে এয়া আমি দেখুৱাইছোঁ ডিঙিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু কথমূৰপি গৰুটোৱে পাণ ৰক্ষা কৰি ঘৰলৈ আহিবলৈ সক্ষম হৈছে কিন্তু দেখা গৈছে বিগত জানুৱাৰী মাহৰ পৰা প্ৰায় মে' মাহলৈকে পাঁচ মাহমান বাগিচাত এটা বাঘ বিচৰণ কৰিছিলে আৰু তাৰপিছত পুনৰ এতিয়া বাঘৰ আগমন ঘটিছে চাহ কলিয়াবৰ চাহ বাগিচালৈ আৰু দেখা গৈছে আজি কিছু সময় পূৰ্বে এটা এটা গৰুক আক্ৰমণ কৰিছিল চিকাৰ কৰিছিল আৰু কিন্তু বাঘৰ আক্ৰমণ আক্ৰমণৰ পৰা প্ৰথমৰূপি প্ৰাণ ৰক্ষা পৰে আৰু যি গৰুৰ গৰাকী গৰুৰ গৰাকীৰ ঘৰতে আমি আছোঁ কি হৈছিলে গৰুটোক বাঘে ধৰিছিল বাঘে ধৰিছিলে ক'ত ধৰিছিলে নগাপথাৰত নগাপথাৰত চাৰিজন মানুহে মানে হৈহালা কৰিলে গৰুখীয়াবিলাকে তেতিয়াহে গৰুটো ৰক্ষা পৰিছে ঘাইলটো ডিঙি থৈছে দুই জেগাত আচৰিছে গোটেইটো নাইউৰিত গৈছিলৰ কাণত নাছিলে আকৌ আহিছে প্ৰায় পাঁচ মাহৰ পিছত পুনৰ কলিয়াবৰ চাহ বাগিচালৈ ঢেকীয়া পটীয়া বাঘ আহিছে আৰু বাগানত চৰিবলৈ যোৱা গৰু স্বীকাৰ কৰিছিলে কিন্তু গৰুটোৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিল কিন্তু বাহিৰাত যিসকল শ্ৰমিকে কাম কৰে তেওঁলোকে হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰাৰ বাবে বাঘটোৱে গৰুটো এৰি থৈ যায় আৰু প্ৰথমূপী প্ৰাণ ৰক্ষা পৰিল গৰুটো আৰু ইতিমধ্যে গৰুটো ঘৰলৈ উভতি আহিবলৈ সক্ষম হৈছে